হেল্লো ইউটিউব ফ্রেন্ড সকল, বলক ভিডিওটো আরম্ভ কৰক। আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে, কোনবোৰ ছোৱালীয়ে পুৰুষৰ মালটো চুপি চুপি খাই মাল পানী উলিয়াই দিয়ে? ইয়াৰ এনচাৰটো হ'ল, যোনবোৰ ছোৱালীয়ে মিলন কৰাৰ প্ৰতি বহুত উত্তেজনা থাকে। নেক্সট কুৱেশ্যন, কোনবোৰ ছোৱালীয়ে শকত স্বাস্থ্যৱান ল'ৰাৰ সৈতেহে কেৱল মিলন কৰিব বিচাৰে? ইয়াৰ উত্তৰটো হ'ল, যোনবোৰ ছোৱালীয়ে অলপ সময় কৰিলে সন্তুষ্ট নহয়। নেক্সট কুৱেশ্যন, বিবাহিত মহিলাৰ বুজ চেলেকিলে ভাল পায় নে বেয়া পায়? ইয়াৰ এনচাৰটো হ'ল, বহুত বেছি ভাল পায়। সেইকাৰণে বিবাহিত মহিলাৰ ছেক্স কৰিলে বুজ চেলেকিব লাগে। নেক্সট কুৱেশ্যন, বিবাহিত মহিলাৰ মালপানী উলিয়াবলৈ কিমান সময় মিলন কৰিব লাগে? ইয়াৰ উত্তৰটো হ'ল, 30-40 মিনিট সময় মিলন কৰিব লাগে। নেক্সট কুৱেশ্যন, কেনেকৈ মিলন কৰিলে মহিলাৰ তলৰ 7 দিনলৈকে বিষ হৈ থাকে? ইয়াৰ উত্তৰটো হৈছে, পিছফালৰ পৰা জোৰ জোৰকৈ কৰিলে।